নমস্কার, এই মুহূর্ত দিব বিচাৰিছো এটা ডাঙৰ খবৰ। অসমত আজিৰে পৰা নাটনি হ'ব ৰন্ধন গেছ আৰু ঘৰুৱা ৰন্ধন গেছৰ লগতে বাণিজ্যিক ৰন্ধন গেছ আজিৰে পৰা নাটনি হ'ব। আৰু আইঅচিএলৰ হোৱা বৈঠকৰ অন্তত এই প্ৰতিবাদ সাব্যস্ত কৰিছে, অনিৰ্দিষ্ট কাললৈ বন্ধৰ ঘোষণা কৰিছে পৰিবহণ চালক সন্থাই। এই মুহূৰ্তত ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ। ৰাজ্যত আকৌ নাটনি হ'ব আজিৰে পৰা ৰন্ধন গেছ, এটা ডাঙৰ খবৰ। উত্তৰ পূবত বন্ধ হ'ব সাতটাকৈ প্ৰকল্পৰ পৰিবহণ সেৱা। গুৱাহাটী, মিৰ্জা, তিনিচুকীয়া, বঙাইগাঁও প্ৰকল্পৰ পৰিবহণ বন্ধৰ ঘোষণা। ডিমাপুৰ, দুলিয়াজান আৰু শিলচৰৰ প্ৰকল্প বন্ধৰ ঘোষণা কৰা হৈছে। মঙলবাৰৰ পৰা অনিৰ্দিষ্ট কাললৈ বন্ধ ধৰ্মঘটৰ বাবেই। থলুৱা ট্ৰেন্সপৰ্টাৰসকলক আইঅচিএল কৰ্তৃপক্ষই কৰা প্ৰবঞ্চনাৰ বাবে এই বন্ধৰ ঘোষণা কৰা হৈছে। ফলত ৰাজ্যত বৃহৎ নাটনিৰ দিশে ঘৰুৱা ৰন্ধন গেছ অনিৰ্দিষ্ট কাললৈ অসহযোগ কাৰ্যসূচী ঘোষণা ট্ৰেন্সপৰ্টাৰ ইউনিয়নৰ। আইঅচিএলৰ সৈতে হোৱা বৈঠক অসফল ঘোষণা কৰা হৈছে। এটা ডাঙৰ খবৰ, ৰাজ্যত আকৌ নাটনি হ'ব ৰন্ধন গেছ। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, উত্তৰ পূবৰ সাতটাকৈ প্ৰকল্পৰ পৰিবহণ সেৱা বন্ধ হৈ পৰিব। গুৱাহাটী, মিৰ্জা, তিনিচুকীয়া, বঙাইগাঁও, ডিমাপুৰ, দুলিয়াজান, শিলচৰ প্ৰকল্পৰ পৰিবহণ বন্ধৰ ঘোষণা কৰা হৈছে। আৰু মঙলবাৰৰ পৰা অনিৰ্দিষ্ট কাললৈ, কালিৰ পৰাই অনিৰ্দিষ্ট কাল পৰ্যন্ত বন্ধৰ ঘোষণা কৰা হৈছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। উত্তৰ পূবত সাতটাকৈ প্ৰকল্পৰ পৰিবহণ সেৱা বন্ধ হৈ পৰিব আৰু তাৰ ফলতেই ৰন্ধন গেছৰ নাটনি হ'ব ৰাজ্যত। আমি পৰৱৰ্তী পৰ্যায়ত মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। আজিৰে পৰা অসমত নাটনি হ'ব ৰন্ধন গেছ, এটা ডাঙৰ খবৰ, বিগ ব্ৰেকিং আপডেট এই মুহূৰ্তত। মঙলবাৰৰ পৰা অনিৰ্দিষ্ট কাল পৰ্যন্ত ধৰ্মঘটৰ বাবে এই বন্ধ ঘোষণা কৰা হৈছে। থলুৱা ট্ৰেন্সপৰ্টাৰসকলক আইঅচিএল কৰ্তৃপক্ষই প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন হৈছে, যাৰ ফলত নেকি অসমত নাটনি হ'ব পাৰে ৰন্ধন গেছ। আৰু সমগ্ৰ বিষয় সন্দৰ্ভত মন্তব্য আহি পৰিছে এই মুহূৰ্তত, মন্তব্য শুনাৰ চেষ্টা কৰিছোঁ। টেনশ্যন দিম, তাৰপিছত এক মাহৰ ভিতৰতে আমি এই যিমানখিনি প্ৰব্লেম, সেইটো আজি এখন আমাৰ জনতা ভৱনত এখন মিটিং আছিলে নৰ্থ ইষ্ট। আজি আমাৰ বিগত 18 চনৰ পৰা আমাৰ যিটো আলোচনা হৈ আছিলে, আজি তাৰিখতো আজি এখন আমাৰ জনতা ভৱনত এখন মিটিং আছিলে নৰ্থ ইষ্ট LPG ট্ৰেন্সপৰ্টাৰ এছ'চিয়েশ্যন আৰু অসম চৰকাৰ আৰু আমাৰ আইঅচিএল কৰ্তৃপক্ষৰ লগত। আৰু এই মিটিংখনত, আমাৰ যিখন মিটিং আছিলে, এই মিটিংখনত একো এটা সৌহাৰ্দ্যপূৰ্ণ আমাৰ ৰিজাল্ট এটা নোলালে। আৰু এই ৰিজাল্টটো নোলোৱাৰ পৰিপ্ৰেক্ষিতত আজি আমি এই মাঘৰ বিহুৰ আগতে এই বন্ধটো আমি এবাৰ ঘোষণা কৰিছিলোঁ। আমাৰ নন কোঅপাৰেশ্যন আৰম্ভ হৈছিলে। এই নন কোঅপাৰেশ্যনত আমাক এটা তেখেতসকলে আশ্বাস দিছিলে যে আপোনালোকৰ যিমানখিনি প্ৰাপ্য আছে বা আপোনালোকৰ যিমানখিনি দাবী দাবা আছে, এইখিনি আমি আপোনালোকক প্ৰথমতে এক মাহ আপোনালোকক আমি এক্সটেনশ্যন দিম, তাৰপিছত এক মাহৰ ভিতৰতে আমি এই যিমানখিনি প্ৰব্লেম আছে গোটেইখিনি চৰ্ট আউট কৰিম বুলি এটা আমাৰ সিদ্ধান্ত হৈছিলে। আৰু সেই সিদ্ধান্তৰ মৰ্মে আজি আমাক এখন আলোচনা দিছিলে, এইটো অসম চৰকাৰ জনতা ভৱনত। আৰু এই অসম চৰকাৰ জনতা ভৱনত আমাৰ যিখন মিটিং হ'ল, এই মিটিংখনত কোনো এটা ফলপ্ৰসূ সিদ্ধান্ত আমাৰ নহ'ল। সেই গতিকেলৈ আজি আমি পুনৰ আমাৰ নন কোঅপাৰেশ্যন দৰে আমি কাৰ্যসূচী হাতত ল'বলগীয়া হ'ল। আৰু এই নন কোঅপাৰেশ্যন কাৰ্যসূচীটো আমাৰ 18 চনৰ পৰা আমি যিমানখিনি তেখেত কোম্পানীৰ ফালৰ পৰা আমি পাবলগীয়া বকেয়া ধন আৰু আমাৰ যিমানখিনি দাবী দাবা আছিলে, এইখিনি ফুলফিল নোহোৱা পৰ্যন্ত আমাৰ অনিৰ্দিষ্ট কাললৈকে এইটো আমাৰ নন কোঅপাৰেশ্যন কাৰ্যসূচী চলি থাকিব। আৰু আমি এই আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি আমি কোম্পানীক, আইঅচিএল কৰ্তৃপক্ষক আমি এটা অনুৰোধ জনাব বিচাৰোঁ যে আমি এই ব্যৱসায়টোৰ জৰিয়তে আমাৰ হাজাৰ হাজাৰটা পৰিয়াল, গোটেই নৰ্থ ইষ্ট উত্তৰ পূৰ্বাঞ্চলৰ বহুখিনি ব্যৱসায় প্ৰতিষ্ঠান আদি কৰি বহুতখিনি আমাৰ ইয়াৰ পৰাই জড়িত হৈ তেখেতসকলৰ ফেমিলি, তেখেতসকলৰ পৰিয়াল পোহপাল দি আছে। আৰু এনেকুৱা এটা আমাৰ ব্যৱসায়ত যাতে তেখেতসকলে মানে এনেকুৱা আমাৰ প্ৰৰোচনামূলক বা প্ৰবঞ্চনা কৰি তেখেতসকলে আমাক ঠগাই কিনে তেনেকুৱা এটা কাৰ্যসূচী তেখেতসকলে হাতত নল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু আমাৰ যিমানখিনি বকেয়া ধন আছে, আমি 2019 চনৰ পৰা যিমানখিনি আমি তেখেতসকলৰ পৰা পাবলগীয়া বকেয়া ধন আছে, তেখেতসকলক অতি সোনকালে মোকলাই দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। এইটো যিহেতু কোম্পানীয়ে আমাক আজি 2018 চনৰ পৰা প্ৰতাৰণা কৰি আছে আৰু আমি এইটো ভাবি ল'বলৈ আমি বাধ্য হ'লোঁ যে তেখেতসকলে যেতিয়ালৈকে আমাৰ এই দাবীখিনি ফুলফিল নকৰিব, ইন ৰিটাৰ্ণ নিদিব, তেতিয়ালৈকে আমি আৰু আমাৰ এই নন কোঅপাৰেশ্যন কাৰ্যসূচীটো বাহাল ৰাখিব। আজি আমাৰ
বিগত 18 শুনার চেষ্টা করলে বন্ধর ফলত বটলিং প্লান্টত বাহন আবদ্ধ হওয়ার আশঙ্কা করা হয়েছে। আমি পুনর্বার কেবাটাও আপডেট যেহেতু আহি পড়ছে আমি আপডেট সমূহ পুনর্বার ফুল প্লেট মাধ্যমত লওয়ার চেষ্টা করি। রাজ্যত আকৌ নাটনি হব, রন্ধন গ্যাস একটা ডর খবরের মুহূর্ত জানার চেষ্টা করেছো। উত্তর পূবত বন্ধ হব সাতটাক প্রকল্পর পরিবহন সেবা, যার ফলত নাটনি হব। গুয়াহাটি মির্জা তিনিচুকিয়া বঙাইগাঁও প্রকল্পর পরিবহন বন্ধ, ডিমাপুর দুলিয়াজান আর শিলচর প্রকল্পর পরিবহন গন্ডর ঘোষণা করা হয়েছে। মঙ্গলবারের পর অনির্দিষ্ট কাল পর্যন্ত ধর্মঘটর বাবেই সিদ্ধান্ত, থলুয়া ট্রান্সপোর্টার সকলক আইওসিএল কর্তৃপক্ষ করা প্রতারণার বাবেই। বন্ধর ফলত বটলিং প্লান্টত আশঙ্কা করা হয়েছে, ফলত রাজ্যত বৃহৎ নাটনির দিকে ঘরুয়া রন্ধন গ্যাস অনির্দিষ্ট কাললে অসহযোগ কার্যসূচী ঘোষণা, ট্রান্সপোর্টার ইউনিয়নের আইওসিএলের সঙ্গে হওয়া বৈঠক অসফল ঘোষণা করা হয়েছে, যার ফলত রাজ্যত আকৌ নাটনি হব রন্ধন গ্যাস। উত্তর পূবর সাতটাক প্রকল্পর পরিবহন সেবা বন্ধ হব। ইয়া কালির দিনট মন্তব্য করেছিল আর মন্তব্য করার ফলত এই সমূহ পরিবহন করা ট্রাক কন্টেইনার এইদরেই রখাই থা হয়েছে, আর ডিগবৈ দৃষ্টাংশ মুহূর্ত দেখার চেষ্টা করেছো।